নমস্কাৰ মই নৱজিত এই মুহূৰ্তৰ এটা মই বিশেষ খবৰ লৈছো শিক্ষামন্ত্ৰী আৰু শিক্ষক সমাজৰ মাজত শিক্ষামন্ত্ৰীয়ে দিয়া কিছুমান নীতি শিক্ষক সমাজে মানি ল'ব পৰা নাই এতিয়াও মানি ল'ব পৰা নাই আৰু ভৱিষ্যতেও মানি ল'ব নোৱাৰে কিছুমান নীতি নিৰ্দেশনা আৰু এই নীতি নিৰ্দেশনা সম্পৰ্কত ইতিমধ্যে এজন শিক্ষকে ইতিমধ্যে গৰম বন্ধৰ ছুটিক লৈ এটা গুৰুতৰ অভিযোগ আনিছে কাৰণ এইজন শিক্ষকে মানি ল'ব পৰা নাই শিক্ষামন্ত্ৰীয়ে দিয়া এই নিৰ্দেশ আমাৰ গৰম বন্ধ আছিল 1 জুলাইৰ পৰা 31 জুলাইলৈ বানপানীৰ পৰিপ্ৰেক্ষিতত যোৱাকালি আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে ঘোষণা কৰিলে আৰু সেই অনুসৰি শিক্ষা বিভাগৰ পৰা এটা আদেশ দিয়া হ'ল যে 25 জুলাইৰ পৰা 25 জুনৰ পৰা 25 জুলাইলৈ ছামাৰ ভেকেশ্যনটো দিয়া হ'ল যিহেতুকে শিক্ষামন্ত্ৰীৰ এটা আদেশ আৰু শিক্ষা বিভাগে এইটো অধিসূচনা জাৰি কৰিছে আমি দেখিলোঁ 4খন জিলাত বিশেষকৈ চিৰাং গোলাঘাট তিনিচুকীয়া আৰু বঙাইগাঁও এই 4খন জিলাত আমাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকসকলে সুকীয়া সুকীয়াকৈ কিছু অৰ্ডাৰ তেওঁলোকে জাৰি কৰিছে যিটো অৰ্ডাৰত আমাৰ শিক্ষক সমাজত এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া এইটোৱে যে যিহেতুকে এখন চৰকাৰে এটা আদেশ দিছে সেই আদেশত তেখেতসকলে কোনো চৰকাৰৰ পৰা অনুমোদন নোলোৱাকৈ শিক্ষকক আনকি চিৰাং জিলাৰ পৰা কোৱা হৈছে যে প্ৰায়ৰ পাৰ্মিশ্যন নোহোৱাকৈ তেওঁলোকে লিভতো যাব নোৱাৰিব আমাৰ কথা আছিল যে আমাক শিক্ষক সমাজক আমাৰ ছামাৰ ভেকেশ্যনটোৱে নালাগে ছামাৰ ভেকেশ্যনটো দিয়া আছিলে যে ছাত্ৰ ছাত্ৰীৰ কাৰণে এই গৰমত ছাত্ৰ ছাত্ৰীসকল স্কুলত আহিব নে নাহিব এইটো আজি বহুত বছৰ ধৰি আমাৰ 4-5 বছৰ ধৰি কি হৈ আছে যে গৰমৰ বন্ধৰ সময়তো আমাক ডিপাৰ্টমেণ্টৰ পৰা এটা শিক্ষকসকলৰ প্ৰতি এটা অনুৰোধ জনাই যে আপোনালোকে 15 ডেজ এটা ক্লাছ কৰাৰ ব্যৱস্থাটো কৰক এইবাৰৰ ক্ষেত্ৰত সুকীয়া হ'ল যে চৰকাৰৰ পৰা একো নিৰ্দেশনা নোযোৱাকৈ 4খন জিলাই সুকীয়াকৈ অৰ্ডাৰ উলিয়াই দি দিলে এতিয়া আমাৰ কথা হ'ল যে যি 4খন জিলাই এই অৰ্ডাৰবিলাক উলিয়াইছে তেখেতসকলে আগতে জানিব লাগে যে ছামাৰ ভেকেশ্যনটো ল'ৰা ছোৱালী নাই শিক্ষকৰ কাৰণে দ্বিতীয়তে তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকো পঢ়ে তেওঁলোকৰ ল'ৰা ছোৱালীবিলাক প্ৰাইভেট স্কুলত যায় প্ৰাইভেট স্কুলত গৈ তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকক এই ছামাৰ ভেকেশ্যনৰ সময়ত স্কুলত পঠিয়াই নানো পঠিয়াই সেইটো এটা সিদ্ধান্ত তেওঁলোকে দিব লাগে শেষত আমাৰ 2021 চনৰ 21/11/2020 সেই সময়ৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰৰ বিত্ত বিভাগৰ মন্ত্ৰী আছিল আমাৰ বৰ্তমান মুখ্যমন্ত্ৰী ডাঙৰীয়া তাতে এখন আমাৰ মাইনচ হৈছিলে সেই মাইনচত শিক্ষকৰ আনলিভ 24 দিন আমাৰ দাবী আছিল 30 দিনলৈ দিয়াৰ কাৰণে কিন্তু সেই আমাৰ মিটিঙত এটা সিদ্ধান্ত হৈছিল কৰ্মচাৰী পৰিষদৰ নেতৃত্বত যে শিক্ষকক 24 দিন আনলিভ দিয়াৰ ব্যৱস্থাটো কৰিব কিন্তু 2020 চনৰ নৱেম্বৰ মাহৰ পৰা আজিৰ তাৰিখলৈ কিন্তু শিক্ষকক এই 24 দিন আনলিভ দিয়াৰ ব্যৱস্থাটো নহ'ল এতিয়া আমাৰ কথা হ'ল যে আমাক আনলিভ 24 দিন যিহেতুকে আমাৰ লগত মাইনাচ হৈছিলে মাইনাচমতে 24 দিন দিয়াৰ ব্যৱস্থাটো কৰক শিক্ষকক ছামাৰ ভেকেশ্যন বুলি কোনো ভেকেশ্যন দিব নালাগে কাৰণ শিক্ষকক যদিও নামত ছামাৰ ভেকেশ্যন দিয়া হয় শিক্ষকে কিন্তু ছামাৰ ভেকেশ্যন কেতিয়াও এভেইল কৰিব নোৱাৰে বিভিন্ন কামৰ অজুহাতত শিক্ষকসকল স্কুলত আহিব লাগে আৰু আগে পিছুৱে আমি 15 ডেজ ছামাৰ ভেকেশ্যনত ক্লাছ কৰি আছিলোঁ আৰু এইবাৰ 4খন জিলাই যিটো আপোনাৰ অৰ্ডাৰ দিছে এতিয়া তিনিচুকীয়াই অৰ্ডাৰ দিছে তিনিচুকীয়াই দিছে যে একাডেমিক কাউন্সিল আৰু ইনস্পেক্টৰৰ আলোচনাত এটা শ্বিডিউল বনাই দিছে শ্বিডিউল মতে তেওঁলোকে ক্লাছ কৰিব যদি শিক্ষক নহওকে একাডেমিক কাউন্সিল আৰু আই এছে যদি ক্লাছ কৰিব পাৰে আমাৰ তাত ক'বলগীয়া একো নাই কিন্তু আমি এই অৰ্ডাৰৰ বিৰোধিতা কৰিছোঁ